ngadepi deh. হেল্ল' বন্ধুসকল, এই পাপিটো দেখিছে, এই পাপিটো অৰ্ডাৰ কৰিছিলে যোৰহাটৰ পৰা। এতিয়া মই এই পাপিটো পঠিয়াই দিম গাড়ীত। এইটো দেখিছে, এইটো কি ধুনীয়া পাপি, কি ধুনীয়াকৈ দৌৰ মাৰি আছে, খেলি আছে, দেখিছে এইটো কি ধুনীয়াকৈ ভুগি আছে। এইটো দেখিছে, এইটো মই পঠিয়াই দিম এতিয়া যোৰহাটত। তাত পাই যদি ভিডিঅ' এটা বনাই দিয়ে তেতিয়াহ'লে মই আপলোড কৰিম। আমাৰ দোকানত এনেকুৱা খেলনা বস্তু এইবোৰ আছে, দেখিছে। এইবোৰ দেখিছে, আমাৰ দোকানত এইবোৰ আছে খেলনা। এইবোৰ আপোনালোকক লাগিলে এইবোৰ ল'ব পাৰে, দেখিছে। লাইটিং এইবোৰ চিষ্টেম ইয়াত দেখিছে, যোগাই দিলে লাইট জ্বলে, এইবোৰ টিপি দিলে এইবোৰ যোগাই দিলে জ্বলে, দেখিছে। ৰাতি হ'লে বেছিকৈ জ্বলে, এয়া দেখিছে, খেলি আছে, দেখিছে। কেনেকৈ সৰু চাইজৰ, ডাঙৰ চাইজৰ চব আছে, এই দেখিছে, নিজে খেলি নিব এইবোৰ দেখিছে।